এইটো মই লাষ্টত এ এম চি এইচত কৰিলোঁ। এ এম চি এইচত কালি ৰাতি চৰি ৰাতিপুৱা আঠটামান বজাৰ পৰা। হাই এভৰিৱান, চিত্ৰাশ্ৰী কিটচেনৰ আৰু এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই বহুত দিন ব্লগ দিয়া নাই, গম পাইছোঁ। কাৰণটো হ'ল, মই নহয় যিখিনি ব্লগ শ্বুট কৰি থৈছিলোঁ তিনিচুকীয়ালৈ যোৱা, মই মানে ভুলতে গোটেই কাৰ্ডখন ফৰ্মেট মাৰি দিলোঁ আৰু মোৰ ওচৰত একোৱে ব্লগ নাছিলে। সেইকাৰণে আজি একে নতুনকৈ এটা ব্লগ শ্বুট কৰিছোঁ আৰু এতিয়া 7:20 আছে আৰু মই ওলাইছোঁ জিমলৈ। আৰু খেতে দিছে পানী ফুলত। আৰু এইকেইদিন আমাৰ লগত কিবা কিবি বহুত হ'ল। কৌৰা টেষ্টো কৰালো, বাপৰে কৌৰা টেষ্ট কি হ'ল ৰিজাল্ট, কমহি কমহি, মই কমহি আহি পেলাই জিমৰ পৰা আহি লওঁগে, নহ'লে মোৰ দেৰি হৈ যাব। চাহো খোৱা নাই নহয়, মানে বহুত কাম আছে। এইখিনি তিয়াই থৈ যাওঁ চালাডৰ কাৰণে, এইখিনি বুটদাল ৰাতিপুৱা খাবলৈ হৈছোঁ, তিয়াই থৈ গ'ল। এইখিনি বইল কৰি পেলাই হেৰি কৰিব পাৰিব বা ময়ে বনাই দিম কোনোবা। বুটদালটো বেছি সৰু সৰুটো তুমি ইমান দিন এক্সাৰচাইজ কৰি মেলি একো হোৱাগে নাই। তোমাৰ চাংগিয়ে অকল 7 এক্সাৰচাইজ কৰি পেলাই তাই কঁকাল বিষ চকাল বিষ চব ভাল হৈ গ'ল। আৰু মই কিন্তু হেৰিলে যোৱা পৰা জিমলৈ যাব, তোমাৰ সবতকৈ লাভ হৈছে। কেলে? তোমাক কাপোৰ ইস্ত্ৰি কৰিবলৈ দিয়া, মজা আহো। ইস্ত্ৰি কৰিবলৈ দি থৈ যাওঁ, ইস্ত্ৰি লৈ আহো, তাকে কি মজা লাগিছে কাৰোবাৰ। উপায় টোপোলা এইসোপা দি থৈ আহিম, এতিয়া আকৌ লৈ আহোঁ যে লৈ আহিম। তাৰ একে মজা লাগিছেনে মানুহক? গ'ল এতিয়া জিমলে। মাতটো চাগে ভাগি আছে, আপোনালোকে গম পাইছে শুনি পেলাই। এইকেইদিন একচুৱেলি গা বহুত বেয়া আছিলে। গা মানে এনেকুৱা হ'ল যে ডক্টৰেতো, আপোনাৰ ডক্টৰক দেখালোঁ, ডক্টৰেতো ডাউট কৰিলে যে ক'ভিডেই হৈছে চাগে। ডক্টৰে মোক কৈছে 100% কনফাৰ্ম ক'ভিড-19 হৈছে, টেষ্টটো কৰাই লোৱা ভাল হ'ব। চ' টেষ্টটো মই লাষ্টত এ এম চি এইচত কৰিলোঁ। এ এম চি এইচত কালি ৰাতি ৰাতিপুৱা 8 পৰা পোহৰ দি আছোঁ তাত। সঁচাকৈ ক'ভিড যদি থাকে নহয় তেনেকুৱা চেণ্টাৰত, কিন্তু মানুহৰ সঁচাকৈ বিপদ আছে তেতিয়া। যদি সঁচাকৈ ক'ভিড থাকে আৰু যদি অকণমান ছিভিয়াৰ কণ্ডিশ্যন হৈ থাকে মানুহজনৰ, ইমান দেৰি মানুহ এজন ৰৈ থাকিব নোৱাৰে। 8 মই গৈছোঁ, 8 পৰা অলমষ্ট 10:30 কোনো অহাই নাই। প্ৰত্যেক আধা ঘণ্টা মূৰে মূৰে কৈ আধা ঘণ্টা পিছত আহিব বুলি ফাইনেলি 11 আহিছে। একচুৱেলি ছিৰিয়াছনেছটো নাইকিয়া হৈ গ'ল। কালি মই ক'ভিড চেণ্টাৰত গৈ এইটোৱে দেখিলোঁ, কোনো ধৰণৰ ছিৰিয়াছনেছ নাই। মানুহ তাত যেনেকৈ ৰৈ আছে তাত ক'ভিড হৈহে যাব আকৌ। চ' এতিয়া ছিৰিয়াছনেছ একেবাৰে নাই ক'ভিডৰ লৈ পেলাই মানুহৰ। কালি তাৰপিছত টেষ্টটো কৰিলোঁ। মই যিহেতু সোনকালে গৈছিলোঁ সেইকাৰণে মোৰ প্ৰথমতেই হ'ল। 11:30 মোৰ ৰেপিড টেষ্টটো হৈছে। তাৰপিছত 11:50 মোক ৰেপিড টেষ্টটো ৰিজাল্ট দিছে, যোনটো নিগেটিভ আহিলে। আৰু ফাইনেলি ৰাতি অলমষ্ট 9:30 মোৰ ডক্টৰে মোক ফোন কৰি ক'লে যে যোনটো মোৰ RT-PCR টেষ্ট কৰিছিলে, যোনটো একচুৱেলি ক'ভিডটো প্ৰুফ কৰে যে ক'ভিড নিগেটিভেই হয় বুলি, একদম ফাইনেল ৰিজাল্টটো দিয়ে। চ' সেই টেষ্টটোত মোৰ নিগেটিভ আহিলে। চ' বাচিলোঁ ক'ভিডৰ পৰা। সঁচাকৈ যদি কাৰোবাৰ ক'ভিড হৈ থাকে তেতিয়া অলপ প্ৰব্লেম হ'ব, কিন্তু কাৰণ টেষ্ট চেণ্টাৰৰ যোনটো মানে এনভাইৰমেণ্ট সেইটো দেখিয়ে মোক লাগিলে যে এতিয়া অলপ প্ৰব্লেম হ'ব যদিহে ক'ভিড হয়। চাহ খালোঁ, আজিকালি চাহো নিজে বনাই খাবলগীয়া হৈছে, কি অৱস্থা মোৰ। আচ্ছা, চাহ খাই থাকোঁতে আপোনালোকক আৰু এটা কথা কৈ থওঁ। আপোনালোকৰো যদি নিজৰ যদি এটা এটা হেল্থ ইঞ্চুৰেঞ্চ নাই, সোনকালে এটা হেল্থ ইঞ্চুৰেঞ্চ কৰাই ল'ব। হেল্থ ইঞ্চুৰেঞ্চটো বহুত বেছি দৰকাৰী হয় আচলতে।
বহুতখিনি মানুহৰ এনেকুৱা হয়, কালি মই কোভিড চেণ্টাৰত যাওঁতে দেখিছোঁ দুগৰাকী মানুহ তাত ৰৈ আছে। তেওঁলোকে একচুৱেলি নৰ্মেল তেওঁলোকৰ মানে হস্পিটেলাইজেশ্যন আছিলে, কিন্তু হস্পিটেলাইজেশ্যন হোৱাৰ আগত যিহেতু আজিকালি এটা ৰুল বনাই দিছে যে ফাৰ্ষ্ট কোভিড টেষ্ট কৰিব লাগে, চ' তেওঁলোক কোভিড টেষ্ট কৰিবলৈ আহিছিলে। চ' ইমানখিনি টাইম মই তাত থাকোঁতে তেওঁলোকে মোক কথা কিছুমান ক'লে যে মানে হস্পিটেলাইজেশ্যন হ'ব কিন্তু তেওঁলোকৰ ওচৰত এমাউণ্ট নাই দিয়া, ইমানখিনি টকা নাই যে ভাল এখন হস্পিটেলত তেওঁলোকে দেখাব পাৰে। সেইকাৰণে একচুৱেলি এই মেডিকেল হেল্থ ইঞ্চুৰেঞ্চটো সেইকাৰণে দৰকাৰ। মেডিকেল হেল্থ ইঞ্চুৰেঞ্চ থাকিলে আপুনি এইটো নিশ্চিন্ত থাকক যে আপোনাৰ যোনখিনি হস্পিটেলাইজেশ্যন খৰচা থাকে সেইখিনি আপোনাৰ এটলিষ্ট কভাৰ আপ হৈ যাব তাতে। চ' যিকোনো ভাল আপোনালোকৰ নিজৰ নিজৰ চহৰত যোনটো বেছি মানে কভাৰ হস্পিটেল কভাৰ কৰা হেল্থ ইঞ্চুৰেঞ্চ পাব সেইটো হেল্থ ইঞ্চুৰেঞ্চে কৰাব। ভাল হেল্থ ইঞ্চুৰেঞ্চ বহুতখিনি আছে, আপোনালোকে অনলাইন গৈ পেলাই চালেই গম পাব। এইটো চাব যাতে তেওঁলোকৰ হেল্থ ইঞ্চুৰেঞ্চৰ ক্লেইম ছেটেলমেণ্ট ৰেচিঅ' কিমান হয়, মানে কিমানখিনি ক্লেইম তেওঁলোকে ছেটেল কৰে। নহ'বা বহুতখিনি হেল্থ ইঞ্চুৰেঞ্চ কোম্পানী এনেকুৱাও থাকে যে তেওঁলোকে আপোনাক পলিচিটোতো বিকি দিব কিন্তু ফাইনেলি যেতিয়া ক্লেইম ছেটেলমেণ্টৰ টাইম আহিব তেতিয়া আপোনালোকক ক'ব আমুকটো লাগে তামুকটো লাগে এই ডকুমেণ্টছ ইটো লাগিব। ইয়েছ, ডকুমেণ্টছ বিচাৰে চবে, কিন্তু ডকুমেণ্টছ বহুত বেছি ডকুমেণ্টছ বিচাৰি পেলাই ক্লেইম কেনচেল কৰাও বহুত কোম্পানী থাকে। চ' সেইকাৰণে আপোনালোকে পাৰিলে চাই পেলাই নেটত চাই গোটেইখিনি বস্তু চাই মেলি যে ক্লেইম ছেটেলমেণ্ট ৰেচিঅ' এটলিষ্ট 95-99% মান হ'ব লাগে। চ' সেইখিনি যদি থাকে তেতিয়াহ'লে আপোনালোকে ডেফিনেটলি এটা ভাল আপোনালোকে পলিচি ল'ব পাৰিব। আৰু যাৰ নিজৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা থাকে তাৰতো ইমান প্ৰব্লেম নাই, কিন্তু বহুতখিনি মানুহ আছে যোনে হয়তো চাকৰি নকৰে বা ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কোনো ধৰণৰ এচিষ্টেঞ্চ নাথাকে, তেতিয়া হেল্থ ইঞ্চুৰেঞ্চ এটা বহুত বেছি দৰকাৰী হয়। মই নিজৰ কাৰণে ৰেলিগিয়াৰ হেল্থ ইঞ্চুৰেঞ্চ লৈ থৈছিলোঁ, এতিয়া যোনটোৰ নামটো কেয়াৰ হৈ গ'ল, ৰিচেণ্টলি তাৰ নাম চেঞ্জ হৈ গ'ল। চ' মই চিকুৰ কাৰণেও লৈ থৈছিলোঁ। চ' মই যেতিয়া চিকুৰ গল্ড ব্লাডাৰ অপাৰেশ্যন হৈছিলে সেই সময়টোত মোৰ অলপ ফাইনেন্সিয়েলি মোৰ প্ৰব্লেম হৈ আছিলে যে মানে অলপ পটককৈ পইচাখিনি বহুত দৰকাৰ হৈ গৈছিলে। চ' তেতিয়া মোক এই হেল্থ ইঞ্চুৰেঞ্চে বহুত সহায় কৰিছিলে, কাৰণ দুটা অপাৰেশ্যন উইদিন এ স্পেন অফ এইট মান্থছ মানৰ ভিতৰতে দুটা অপাৰেশ্যন হৈছিলে। চ' দুটা অপাৰেশ্যনত আপোনাৰ নিয়েৰ এবাউট মানে 1.5-2 লাখ টকাটো আৰামছে খৰচ হৈ যায়। চ' সিমানখিনি টকা তেতিয়া মোক পূৰা এচিষ্ট কৰিছিলে মোৰ হেল্থ ইঞ্চুৰেঞ্চটোৱে। আপোনালোকেও সেইকাৰণে নিজৰ ফেমিলিৰ কাৰণে বা নিজৰ কাৰণেও এজ এ হ'ল গোটেই ফেমিলিটোৰ কাৰণেও ল'ব পাৰে, এটা হেল্থ ইঞ্চুৰেঞ্চ সদায় ৰাখিব। হেল্থ ইঞ্চুৰেঞ্চটো বহুত বেছি এচেঞ্চিয়েল হয়, মানে আপোনালোকে যেনেকৈ নিজৰ এখন গাড়ী বা মটৰচাইকেল থাকিলে তাত ইঞ্চুৰেঞ্চ কৰায়, তেনেকৈ আপোনাৰ নিজৰ এটা হেল্থ ইঞ্চুৰেঞ্চো থাকিব লাগে। লগতে আৰু বেলেগ ধৰণৰ টাৰ্ম ইঞ্চুৰেঞ্চ এইবোৰ থাকিব লাগে, কিন্তু হেল্থ ইঞ্চুৰেঞ্চটো মোৰ মতে মেণ্ডেটৰী, কাৰণ হেল্থ থাকিলেহে আপোনালোকে বেলেগ কথা কিবা ভাবিব পাৰিব। এইকেইদিন মই সেইটো গম পাই গৈছোঁ, এই লাষ্ট 3 দিনমানৰ পৰা যেতিয়া হেল্থ বেয়া হৈ থাকে তেতিয়া বেলেগ একো কথা ভাবিবলৈ মন নাযায়। চ' সেয়াই আছিলে কথা, আপোনালোকে ভালেই থাকক, কুশলে থাকক। এভৰিৱান, এতিয়া বাজিলে দুপৰীয়া 1:30। আপুনি জিমৰ পৰা আহি মেলি কিবা কিবি কাম ওলালে, ঢেৰ কাম ওলাই, আহি পেলাই ব্ৰেকফাষ্ট কৰিলোঁ, গা ধুলোঁ, মিচিকক মেইনলি মিচিকৰ লগতে লাগি থকা হ'ল, আৰু এতিয়া 1:30 বাজিলে, 1:30 বজালৈকে কিন্তু এবাৰো বহিবলৈ সময় পোৱা নাই। জাষ্ট বহিছোঁ আৰু ভাবিলোঁ ব্লগটো কণ্টিনিউ কৰোঁ, নহ'লে মই আজিও ব্লগ দিয়া নহ'ব, বহুত দিন ব্লগ মিছ হৈ আছে। আৰু এতিয়া বনাই আছোঁ ভাত, একেচাতে ঢেৰ কথা কৰিলোঁ ন, আৰু ভাতটো চিম্পল একেবাৰে, আপোনালোকৰ লগত ৰেচিপি শ্বেয়াৰে কৰি থাকোঁ যিবোৰ বস্তু বনাই আছোঁ ক'ব। আৰু মিচিকে আপুনি কি কৈছে, মোৰ বস্তু বৰবাদী। আৰু আজি মিচিকে, আজি নহয় কালি মিচিকে এটা কাম কৰিলে, মই দেখুৱাইছোঁ আপোনালোকক কি কৰিলে, মই ড্ৰেছিং টেবুলখনৰ যে এইটো খুলি পেলাই ইয়াৰ ভিতৰত বহি থাকে, আৰু এইবোৰ মিচিকৰ কামেই দেই, আৰু এই বহি থকাৰ কাৰণে এইফালে যেতিয়া স্প্ৰিং আছে সেইডাল অকণ ভাগি গ'ল, এইটো আকৌ ৰিপেয়াৰ কৰাৰ কাৰণে মাতিছোঁ। কি যে হ'ব, এইটো খুলিব, খুলি পেলাই ইয়াৰ ভিতৰত সোমাই থাকিব, তাৰ লোডটো কেনেকৈ ল'ব বাৰু এই বস্তুটোৱে। আৰু সেয়াই এইজনী হৈছোঁ মই, চুলিখিনি কাটিলে বহুতে ভাল দেখিছে বহুতে বেয়া দেখিছে। আৰু এইটো কি কাট সুধি আছিলে, এইটো মই ক'ব নোৱাৰোঁ কি কাট দিলে মোক, সেইটো মেইনলি মেবি এইটো ৰেজৰ কাট বুলিয়ে ক'ম নেকি, লেয়াৰ লেয়াৰ হৈ গৈছে, চুলিখিনি ষ্ট্ৰেটকৈ পেলাম মই সেইকাৰণে ভাবিছোঁ। এনেকুৱা কাটটো মই ভাল দেখা নাই, নিজকে শকত শকত দেখিছোঁ মই নিজকে, তাকে চাওঁ কি কৰোঁ এতিয়া। চুলিখিনি বেছি চুটি চুটি লাগিছে ন, মিচিক আমাৰ মিচিকৰ ষ্টাইল দেখিছে নে কি হ'ল, কি হ'ল এইবোৰ কেনেকুৱা ধৰণৰ ষ্টাইল আজিকালি তোমাৰ, চকীখন এনেকৈ কৰি পেলাই এনেকৈ কোৰ খুৱে আৰু ষ্টাইল মাৰি দেখাইছা, বা মিচিকে কেমেৰা দেখি বেছি ষ্টাইল মাৰি দেখাইছে দেই, বা
আঙুলিটো কথা বহুতে সুধি আছিলে, এইটো সঁচাকে ভাল হোৱা নাই। মলম লগাই থাকিলে ভাল হৈ যায়, যদি মলম নলগাই মই অকণ বাচন বৰ্তন বা পাচলি কাটি দিওঁ নহয়, চব টাইপৰ পাচলি নহয়, বিলাহী, স্কোৱাছ, এনেকুৱা ধৰণৰ পাচলি কাটি দিওঁ নহয়, তেতিয়া এনেকুৱা হৈ যায়। এতিয়া মোৰ অৱস্থা অতি বেয়া, কালি অতি বেয়া আছিলে, আজি অকণমান ভাল, কাৰণ কালি ৰাতিপুৱা মলমটো লগাই শুইছিলোঁ। খুব বেয়া বেমাৰ হয় দেই, এইটো বাঢ়ি বাঢ়ি গোটেই আঙুলিতে হৈ গৈছে। প্ৰথমতে মোৰ হাতৰ ইমানলৈকে হৈছিলে, তাৰপাছত ইমানলৈকে হ'ল, এতিয়া গোটেই আঙুলিটো পিছফালে নাই বাৰু, কিন্তু আগফালে গোটেই আঙুলিতে হৈ গ'ল। ইমানতে ৰখি আছেগৈ, কিন্তু ইয়াতকৈ বাঢ়ি গৈ দেখোন গোটেই হাতখনতে হৈ যাব। আপোনালোকৰ যদি কাৰোবাৰ হৈছিলে, কেনেধৰণে ভাল কৰিছিলে বাৰু, কাৰণ ডক্তৰৰ দৰৱ খাইছোঁ, লগাইছোঁ, একো কামত দিয়া নাই। দৰৱটো লগাই থাকিলে ভাল হৈ যায়, আৰু বেছিকৈ দৰৱবোৰ খাবলৈও বেয়া ন, স্কিনৰ ভয়ো লাগে বেছিকৈ দৰৱবোৰ খালে। ইমান ধুনীয়া ভিতৰ কেনেকৈ সোমালেহি জানো, পাছত উলিয়াই দিম, কাৰণ এইটো উলিয়াবলৈ গ'লে মোৰ এইটো পোৱালি ওলাই গুচি যাব। এই চাইকেলখন যে সি বায়েকৰ পৰা আনিলে, অকল আনিলেহে মানে, তাৰপিছত সি চলোৱা মেলোৱা ধান্দা নাই। এইফালে মই বিলাহী জোল বনাইছোঁ, বিলাহী আৰু মাছৰ জোল। ৰেচিপি আগতে দেখুৱাই থোৱা আছে, সেইকাৰণে দেখুওৱা নাই। আৰু এইফালে আছে দাইল, ধনিয়া ছিজন, সেইকাৰণে পূৰা ইউজ কৰিছোঁ ধনিয়া। বেঙেনা পিটিকা বনাম, বেঙেনা আৰু বিলাহী পিটিকা বনাম বুলি ভাবিছোঁ, বহুত দিন খোৱা নাই। আৰু এয়া হৈছে আমাৰ পাৰ্টপতি ভৰালিয়ে নোখোৱা লাই শাকৰ ঠাৰি ভাজি। আজি ঠাৰিবোৰ সৰু সৰুকৈ কাটি বনাইছোঁ, টেষ্টটো বেলেগ আহে। আৰু কেঁচা জলকীয়া দিলে মাছৰ জোল খাবলৈ বিৰাট ধুনীয়া হয়। উতলাই পেলাব নালাগে, জাষ্ট কেঁচা জলকীয়া দি পেলাই অফ কৰি দিব লাগে, তেতিয়া কেঁচা জলকীয়াৰ গোন্ধটো সোমাই যায় যে মাছৰ টেষ্টখন আল্টিমেট হয়। এতিয়া আমি পিটিকাত লাগিম। আৰু এইফালে চালাডো কাটি থৈছোঁ, দেখালোৱে নহয় আপোনাক চালাড। আজি বিলাহী চবতে দিছোঁ, সেইকাৰণে চালাডত বিলাহী দিয়া নাই। এই মগুটো যেতিয়া মগু তিয়াই থৈ গৈছিলোঁ যে মগু দিম চাগে চালাডত। বিলাহী এইধৰণে কাটি লৈছোঁ, তেতিয়া ধুনীয়াকৈ সিজে, ভিতৰলৈকে সোনকালে সিজে মানে, এনেও সিজিবই। আৰু কেইটামান কেঁচা জলকীয়া, আপোনালোকে যিমানটো জ্বলা খায় সিমানটো দিব। দেখিছে এডাল, ঠাণ্ডা দিন আহি গ'লে এইবোৰ ওলাই যায় আৰু আমাৰ ঘৰত। চিকেন পুৰি খাওঁ যে, বহুত ভাল লাগে চিকেন পুৰি খাই ষ্টিকত। মই নহৰু লৈছোঁ উইথ বাকলি, কাৰণ বাকলি পুৰি বাকলিটো পেলাই দিলোঁ, নহৰুটো জ্বলি যায়, বাকলিত বাকলি ঘটি দিলে অকল বাকলিটোহে জ্বলে। সোমাইছে মোৰ এনেকুৱা লাগিছে, মোৰ হাতখনত খুচিবগৈ, বেলেগ ক'ৰবাত নুখুচিলেও। এতিয়া গোটেইখিনি পুৰি ল'ব লাগিব, এয়া গোটেইখিনি পুৰি ল'লোঁ। জলকীয়াকেইটা সিজি গ'ল, জলকীয়া এইধৰণে পুৰা বৰ ধুনীয়া লাগে। সৰুকেইটা বাকলিকেইটা গুচাব লাগিব, আৰু এইটোৰো বাকলি গুচাব লাগিব। মই এটা কেঁচা পিঁয়াজ কাটি দিছোঁ, আৰু এইটো কি বুলি কয়, এইটো বেঙেনাটো গুচাই ল'লোঁ। আমাৰ সকলোৰে ফেভৰেট ধনিয়া, নিমখ, অকণমান আদা, পিটিকাত বিলাহী পিটিকাত আদা বহুত ইম্পৰ্টেণ্ট হয়, সৰু সৰু কাটি দিব পাৰে, কিন্তু মই এনেকৈ বেছি ইজি পাওঁ, আৰু আদাটো সৰু সৰু হৈ যায় মুখত আহিলে ভাল লাগে, বহুত ইম্পৰ্টেণ্ট হয় বিলাহী পিটিকাত, বহুত ভাল লাগে আদা দিলে। এয়া আমাৰ পিটিকা ৰেডি হৈ গ'ল। এই পিটিকাটো আৰু কেনেকৈ টেষ্টি কৰিব পাৰি গম পাইনে, ষ্টীলৰ বাতি এটাত লৈ গৰম কুকাৰত মানে ভাতৰ কুকাৰত থৈ দিবচোন অকণমান দেৰি সোমোৱাই 5-10 মিনিটৰ কাৰণে। ফ্লেভাৰছবোৰ ইমানেই ধুনীয়া লাগে নহয় খাই পেলাই, আল্টিমেট টেষ্ট এটা ওলায়, বা এনেকৈও ভাল লাগে, কিন্তু সেনেকৈ কৰি চাব এবাৰ, বিৰাট ধুনীয়া টেষ্ট লাগে। যিকোনো পিটিকা, অকল যদি বিলাহী পিটিকা বনায় সেইটো কৰি চাবচোন, বিৰাট ধুনীয়া লাগে। আৰু এখেতলৈ ফোন কৰোঁগৈ যাওঁ, যিহেতু মোৰ ভাত বনাই হৈ গ'ল। আৰু এতিয়া বাজিছে সন্ধিয়াৰ 4:30।
আৰু সন্ধিয়াই লাগিব হ'ল, সন্ধিয়া বুলিয়ে কৈছোঁ সেইকাৰণে। হাই এভৰিৱান, অথনি ভাত পানী খাই মিচিকক শুৱালোঁ। মিচিক 3:30 শুলে, ময়ো অকণমান আৰাম কৰি ল'লোঁ কাৰণ দিনটো বহি শুই উঠাৰ পৰা বহিবলৈকে নাপাওঁ নহ'লে। আৰু ব্লগটো আজি ইমানতে সামৰো। যদি ভাল দিলে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেল নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এটা কথা, কি কৰোণা নিগেটিভ আছিলে ক'লে নাজানো, মই ক'বলৈ কৈছিলোঁ আপোনালোকক, যদি নাই কোৱা ময়ে কৈ দিছোঁ। বাই বাই।